মোৰ চুলি ইমানে অতিপাত হৈছিল মানে এনেকৈ কেতিয়াও হৰিয়ে পোৱা নাই সেইকাৰণে প্ৰায় ঘৰুৱা বস্তু ব্যৱহাৰ কৰি থাকক কি কিনো ঘঁহি থাকোঁ মই ভিডিঅ'টো শেষলৈকে চাওকচোন আৰু দেওবাৰৰ বাবে আমাৰ ষ্টুডেণ্টসকলক ধেমাজিৰে বিশেষ ঠাই এডোখৰলৈ লৈ আহিলোঁ সিহঁতক দেখুৱাবৰ বাবে নমস্কাৰ মোৰ মই অমৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ' লৈ মোৰ ভিডিঅ'সমূহ যদি ভাল পায় প্লিজ মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজটো ফুল' কৰি থৈ যাব বুলি আশা ৰাখিলোঁ আৰু আজি দেওবাৰ দেওবাৰ কাৰণে আমাৰ দেহাজনীৰ চুলি যত্ন লওঁ আৰু মইও লওঁ মোৰ চুলিও বহুত সৰিছে ইমানে সৰিছিল এইকেইদিন বাৰু অকণমান কমিছে তাই আমাৰ দেহা চুলিখিনি কিন্তু বহুত ফিট এতিয়াই ষ্ট্ৰেট কৰাৰ দৰে লাগে মোক আমাৰ ছাৰে এজনে কৈছে আপোনালোকৰ ছোৱালীনো চুলিখিনি ষ্ট্ৰেট কৰিছেনে নাই মই বোলো কৰা নাই মানুহজনীয়ে আকৌ মোক বিন্ধা টিকাটো দি একেবাৰে মোবাইল চলাই চিলাই শুই আছে ময়ো বোলো শুই আছোঁ মোবাইল চলাই চলাই খুব ভাল লাগিছে আজি জানেনে ৰাতিপুৱা উঠা অকণমান দেৰিও হ'ল দেৰি আৰু কাপোৰ কানি আজি দেওবাৰৰ বাবে কাপোৰ কানি ধুলোঁ মেলিলোঁ খাই বৈ একদম আৰাম কৰি আছিলোঁ আৰু আপোনালোকক দেখুৱাই দিওঁ বুলি ভাবিলোঁ মই চুলিতনো কি ঘঁহিলোঁ আজি প্ৰায় মই ঘঁহিয়ে থাকোঁ চুলিত ঘৰুৱা বস্তুৱে ব্যৱহাৰ কৰোঁ মই বেলেগ বস্তু একেবাৰে ব্যৱহাৰ নকৰোঁ বজাৰ বস্তু ঘঁহিলে বহুত মূৰ ঘূৰাই সেইকাৰণে একেবাৰে মই ব্যৱহাৰ নকৰোঁ ঘৰুৱা বস্তুহে ব্যৱহাৰ কৰোঁ আমলখি আৰু নেমু নাৰিকল তেল মিশ্ৰ মিশ্ৰণ কৰি মই আজি চুলিত ঘঁহিলোঁ মই সৰুৰে পৰা এটা বস্তুৱে ঘঁহোঁ এই বস্তুটো হৈছে আমলখি আমলখি ঘঁহি ঘঁহিয়ে মোৰ চুলিত দীঘল আৰু বহুত ডাঠ হৈছিল মোৰ সৰুতে চুলি একেবাৰে নাছিল মানুহে কয় ফৰেনৰ ছোৱালী আহিছে নেকি চুলি কিনিহেনো ৰঙা আৰু পাতলা আছিল মায়ে কয় দেই মায়ে কোৱা কথাহে এইবোৰ আর দিন তো হলো দেই আজি বহুত হলো দেওবার আছে কাম বন নাই কারণ একদম হুলু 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 আর ভাত খাই উঠি আজয় হয়ে মেলি আমি এতে চারিটা বাজে চারিটা বাজার আমার লৈ আহিছোঁ এফালে আমার এটা বিশেষ ঠাইল ধেমাজি বিশেষ ধেমাজি প্রায় লোকে চিনি পায় সেই ঠাইডর আমি এয়া আহি আছোঁ আহি আছোঁ একদম খোজকাঢ়ি কাঢ়ি সন্ধিয়া হ'বলৈ হ'ল সকলোৱে ওলাই যাব মন যায় হোষ্টেলৰ পৰা ইফালে সিফালে আৰু আহি আহি পাইছোঁহি বাৰু দেই বেছি দূৰ নাই আৰু আমাৰ গন্তব্যস্থানলৈ এয়া গেটখন অকণমান অকণমান দেখিছোঁৱেই সন্ধিয়া হ'বলৈ হ'ল যে একেবাৰে কেমেৰাটোত ভাল উঠা নাই ধুঁৱলি কুঁৱলীৰ দৰে লাগিছে দেখিবলৈ আমি আহি আহি বিশেষ ঠাই পালোঁহি বাৰু ঠাইডোখৰলৈ যাওঁতে এয়া নামঘৰ এটি পাইছোঁ খুব ধুনীয়াকৈ সেৱা লৈ লৈছোঁ আৰু আমাৰ এয়া গৈ আছে পালোহি আমাৰ দেহাজনীয়ে এয়া সেৱা লৈছে আহি আহি আমি সকলোৱে পালোহি বাৰু এয়া সিহঁতক অকণমান শ্লি ৰখাই দিছোঁ এইয়া গেটৰ সন্মুখত পালোহি আমি আহি আহি মানে পালোহি কৈ জানেনে আপোনালোকে আমি আহি পালোহি আমাৰ ধেমাজিৰে নৱোদয় বিদ্যালয় বুলি কয় যে সকলোৱে চিনি পায়েই নৱোদয়খনো ক'ত আছে এইয়া আমি আহি আছো ধেমাজি পাচালিৰ পৰা আহি বাসুদেৱ তিনিআলিতে ফাট হয় এই এয়া গেটৰ পৰা সোমাই এইডোখৰ ধুনীয়াকৈ একেবাৰে নাহৰ গছে দুই পাৰে ৰুই থৈ দিছে খুব ধুনীয়া এটা চেনেহী খুব ভাল লাগিছে তেওঁলোকৰ এৰিয়াটো বহুত ডাঙৰ হয় এয়া হাতী হাতীও এনেকৈ সজাই থৈ দিছে খুব ধুনীয়াকৈ এয়া আমি আহি আহি পালোঁহি একেবাৰে সন্মুখ পালোঁহি এয়া স্বাগতম বুলি লিখি থৈ দিছে জনাইছোঁ স্বাগতম জনাইছোঁ জৱাহৰ নৱোদয় বিদ্যালয় ধেমাজিলৈ আপোনাক আন্তৰিক স্বাগতম জনাইছোঁ তেনেকৈ খুব ধুনীয়াকৈ লিখি থৈ দিছে আৰু এয়া আহি পালোঁ সন্মুখৰ ঠাইডোখৰ এয়া হৈছে নৱোদয় বিদ্যালয় খুব ডাঙৰ এৰিয়া একদম পৰিষ্কাৰ ক'ত এডোখৰ পন্থিল নাই কাগজ নাই মানে খুব পৰিষ্কাৰ পৰিচ্ছন্নতাকৈ ৰাখিছে তেওঁলোকে থাকিও খুব ভাল লাগে চাগে খুব ডাঙৰ এটা এৰিয়া হয় এয়া আমি সকলোৱে এনেকৈ অলিয়াই গলিয়ে তেওঁলোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু তাত পঢ়া ছাত্ৰীকেইগৰাকীমান লগত কথা পাতিছিলোঁ আপোনালোকে শুনকচোন কিমান ভাল লাগে বহুত ভাল লাগে কোন শ্ৰেণীত পঢ়িছা তুমি ক্লাছ ছিক্সেন দিয়া আৰু তালৈ গৈ আমাৰ ষ্টুডেণ্টসকলে ইমানেই ভাল পালে মানে বহুত ভাল পালে ইমান ভাল লাগিছে মেম আমিও ইয়াত আহিব পাৰিম নেকি এনেকৈ তেনেকৈ কিমান যে সুধিছে সিহঁতি একদম মোক কৈছোঁ এক্সাম দিব লাগিব তেতিয়াহে পাৰিলে ইয়াতে বহুত দেৰি হৈ গ'ল জানেনে আৰু আমাৰ ষ্টুডেণ্ট এজনৰ ভনীয়েকজনী আছিল ভনীয়েকক লগ কৰিলে লগ কৰি মেলি আহি আমি বজাৰ চজাৰ কৰিলোঁ দোকানত সোমাই মেলি এতিয়া আমি গৈয়ে আছোঁ আমাৰ ৰুমলৈ বুলি এয়া এডোখৰ হৈছে বাসুদেৱ তিনিআলি আৰু আপোনালোকে পাহৰি থাকিছিলে হে পাহৰি থাকি নাযাব আকৌ মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাওঁ আৰু ফ'ল' কৰি থৈ যাওঁ কমেণ্ট লাইক কৰি থৈ যাবলৈ নেপাহৰিব আজিলৈ ভিডিঅ'টো ইমানতে সামৰি মইছোঁ বাই বাই আকৌ লগ পাম